বহুত ল'ৰা ছোৱালীয়ে জে ই ক্লিয়াৰ কৰিব নোৱাৰি, নীট ক্লিয়াৰ কৰিব নোৱাৰি, 90% নেপায়, বহুতে ছুইচাইড কৰে। গতিকে সাৱধান হওক, আমি যাতে সন্তানক ইমান কষ্ট নিদিওঁ। বহুত ঠাণ্ডা পৰিছে নহয়নে? আৰু মই বজাৰৰ পৰা আহি আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ লৈছোঁ, কাপোৰ কানি সলোৱাই নাই। যি নহওক, আপোনালোকক এটা ভাল খবৰ দিওঁ, মোৰ দুগৰাকী অংশগ্ৰহণকাৰী এই 66 ডেইজ চেলেঞ্জত, মাতৃসকলৰ বাবে গোল লিখা চেলেঞ্জত অংশগ্ৰহণ কৰা দুগৰাকী মাতৃয়ে তেওঁলোকৰ কাৰণে ইতিমধ্যে এটা গোল ফুলফিল কৰিছে, তেওঁলোকে মেনিফেষ্ট কৰিছে, এচিভ কৰিছে সন্তানৰ কাৰণে। আৰু নিশ্চয় এইটো খুব ভাল খবৰ। আৰু তেওঁলোকৰ নাম হৈছে, এগৰাকী নাম দীপিকা বৰুৱা, আনগৰাকী নাম পূৰৱী কলিতা। আৰু পূৰৱী কলিতাই লিখিছে যে, মোৰ ক্লাছ 5ত পঢ়ি থকা ল'ৰাটোৰ বাবে যোৱা 9 জানুৱাৰীৰ পৰা ডেইলি 21 টাইমকৈ এটা শ্বৰ্ট পিৰিয়ড গ'ল লিখি আছিলোঁ। যোৱাকালি সেই গ'লটোৰ এটা ফাৰ্ষ্ট ষ্টেপ কমপ্লিট হ'ল। মই একদম খুচ হৈ গৈছোঁ। এতিয়াও মই কণ্টিনিউ লিখিয়ে আছোঁ আৰু বাকীখিনিও খুব সোনকালে ফুলফিল হোৱাৰ আশা দেখিছোঁ। থেংক ইউ তুলুমণি বাইদেউ, থেংক ইউ ইউনিভাৰ্চ। দীপিকা বৰুৱাই মোৰ লগত যোগাযোগ কৰি কৈছিল যে তেওঁ এটা গ'ল সম্পূৰ্ণ হৈছে, ডাঙৰ খবৰ। আৰু মই তেওঁলোকলৈ মোৰ ফালৰ পৰা পূৰৱী কলিতা আৰু দীপিকা বৰুৱালৈ অভিনন্দন জনাইছোঁ। ইতিমধ্যে আমি গ'ল ৰাইটিংছৰ এক দীঘলীয়া পৰিকল্পনা শেষ কৰিছোঁ। যিসকলে ধাৰাবাহিকভাৱে মোৰ সৈতে আছে তেওঁলোকে জানে যে তেওঁলোকে ইতিমধ্যে 35 দিন পূৰ কৰিছে আৰু কাইলৈৰ পৰা আৰম্ভ হ'ব 36 দিন, 36ৰ পৰা 42 দিনলৈকে। যিয়ে নহওক, আপোনালোকে এতিয়া কি লিখিব, এতিয়া লিখিব লাগিব আমি চক। আগতে মাজতে গ'ল লিখিছিলোঁ যে আমি সন্তানৰ ওচৰত ক্ষমা খুজিছিলোঁ। যেতিয়া আমি সন্তানৰ ওচৰত ক্ৰাইম কৰোঁ, আমি সঁচাকৈয়ে সন্তানৰ ওচৰত অপৰাধ কৰোঁ। আমি সন্তানক অনবৰত অনাহকত খেচখেচাই থাকোঁ, ষ্ট্ৰেছ দিওঁ, এক্সামৰ ষ্ট্ৰেছ, কেৰিয়াৰৰ ষ্ট্ৰেছ দিওঁ। আৰু দুদিনমানৰ আগতে মোলৈ এটা মেছেজ আহিছিল, এগৰাকী মহিলাই মোলৈ লিখিছিল যে তেওঁ দুবছৰীয়া ছোৱালীজনীৰ ওপৰত বহুত খং উঠি থাকে, কিয়নো তাই নপঢ়ে আৰু তাই যি কয় মনত নাৰাখে। বৰ আচৰিত কথা নহয়নে, যে দুবছৰীয়া ছোৱালী এজনীৰ ওপৰত এগৰাকী মাকৰ খং উঠি থকাটো ইয়াক কেনেধৰণৰ পাগলামী। দৰাচলতে মেছেজটো দেখি মোৰ সঁচাকৈ খং উঠিছিল যে আমি মাতৃসকল কিয় এনেকুৱা, আমি সন্তানৰ জীৱনটো, শৈশৱটো আমি কিয় নষ্ট কৰোঁ। আৰু তেওঁলৈ মোৰ অনুৰোধ, অনুগ্ৰহ কৰি আপুনি সন্তানে পঢ়ে নপঢ়ে তাতকৈ আপুনি নিজৰ ওপৰত কাম কৰক, যাতে আপুনি শান্ত হ'ব পাৰে, অযথা ষ্ট্ৰেছ নলয়। আপোনাৰ অযথা ষ্ট্ৰেছে আপুনি সন্তানৰ জীৱনটো ধ্বংস কৰিব। গতিকে অনুগ্ৰহ কৰি আপুনি নিজৰ ওপৰত প্ৰথমে কাম কৰক, মেডিটেশ্যন কৰিবলৈ ধৰক, য়োগা কৰিবলৈ ধৰক, ভাল ভাল কিতাপ পঢ়ক। আমি বহুত মানুহে ভাবোঁ যে পেৰেণ্টহুডটো বহুত সহজ কথা। আচলতে আমি সন্তান যেনেকৈ জন্ম দিওঁ, ঠিক তেনেকৈ আমি পেৰেণ্টহুডৰ ওপৰত ষ্টাডি নকৰোঁ। আমি কেনেকৈ সন্তান লালন পালন কৰিব লাগে তাৰ ওপৰত অকণো পঢ়া শুনা নকৰোঁ, কোনো ধৰণৰ প্ৰশিক্ষণ নলওঁ। অনুগ্ৰহ কৰি আপোনালৈ মোৰ অনুৰোধ, আপুনি অকণমান শান্ত হওক। আপোনাৰ ছোৱালীজনীৰ ভৱিষ্যত নিশ্চয় ভাল হ'ব, তাই পঢ়া শুনাত নিশ্চয় মন দিব, কিন্তু আপোনাৰ প্ৰথম কাম হৈছে আপুনি নিজৰ ওপৰত ৱৰ্ক কৰা। আপুনি কেনেকৈ শান্ত হৈ থাকিব, যে কেনেকৈ সমস্যাবোৰ ডিল কৰিব, আপুনি কেনেকৈ নিজৰ ওপৰত ফ'কাছ কৰিব, সেইটো কাম আপোনাৰ প্ৰথম। তাৰপিছত আপুনি সন্তানৰ ওপৰত ফ'কাছ কৰিব। আৰু এবাৰ মনত পেলাই চাব যে আপুনি 2 বছৰ বয়সত আপুনি নিজে কি কৰিছিল, পঢ়িছিলনে? যদি আপুনি নাই পঢ়া সেইটো সময়ত, আপুনি আপোনাৰ ছোৱালীজনীৰ ওপৰত কিয় ইমান প্ৰেচাৰাইজ কৰিছে, কিয় ছোৱালীজনীৰ শৈশৱটো নষ্ট কৰিছে। যিয়ে নহওক, এতিয়া আমি মূল কথালৈ আহোঁ, যে আমি মাজতে গ'ল লিখিছিলোঁ, গ'ল ৰাইটিঙত আমি প্ৰেক্টিচ কৰিছিলোঁ যে আমি সন্তানৰ ওচৰত যিবিলাক ক্ৰাইম কৰিছিলোঁ সেইবিলাকৰ কাৰণে আমি সন্তানৰ ওচৰত ক্ষমা বিচাৰিছিলোঁ। আৰু আজি আপোনালোকে নিজক ক্ষমা কৰক, যে যেতিয়া আপোনালোকে ৰিয়েলাইজ কৰিছে যে আপুনি সন্তানৰ ওচৰত সঁচাকৈ অপৰাধ কৰিছে, তেওঁলোকৰ শৈশৱটো ধ্বংস কৰিছে, তেওঁলোকৰ জীৱন যন্ত্ৰণাৰ মাজলৈ ঠেলি দিছে, তেওঁলোকৰ কেৰিয়াৰৰ কাৰণে অনবৰত টৰ্চাৰ কৰি, পঢ়া শুনাৰ কাৰণে ষ্ট্ৰেছ দি, জানেনে বহুত ল'ৰা ছোৱালীয়ে জে ই ক্লিয়াৰ কৰিব নোৱাৰি, নীট ক্লিয়াৰ কৰিব নোৱাৰি, 90% নেপায়, বহুতে ছুইচাইড কৰে। গতিকে সাৱধান হওক, আমি যাতে সন্তানক ইমান কষ্ট নিদিওঁ। আৰু যিসকলে অলৰেডি ৰিয়েলাইজ কৰিছে, অনুতাপ কৰিছে, তেওঁলোকৰ কাম হৈছে নিজকো হিল কৰা। কাৰণ আমি যদি নিজক হিল কৰিব নোৱাৰোঁ, আমি কেতিয়াও আনক হিল কৰিব নোৱাৰোঁ। গতিকে নিজক হিল কৰিবলৈ কাৰণে সন্তানৰ ওচৰত আপুনি ক্ষমা খোজা উপৰি, আপুনি সদায় গ'ল ৰাইটিঙত লিখক যে মই নিজকো ক্ষমা কৰিছোঁ।
আপুনি সন্তানৰ নাম লৈ উল্লেখ কৰি লিখিব যে তোমাৰ ওচৰত কৰা অপৰাধৰ বাবে মই নিজকো ক্ষমা কৰিছোঁ, আই লাভ ইউ, গড ব্লেছ ইউ। আৰু এই লিখাখিনি আপোনালোকে যিসকলে সন্তানৰ কাৰণে কণ্টিনিউ গ'ল লিখি আছে সেই গ'ল লিখাৰ লগত লিখিব যেতিয়ালৈকে আপুনি ভিতৰৰ পৰা হিল নহয়, যেতিয়ালৈকে আপুনি ফিল নকৰে যে হয় আপুনি নিজক ক্ষমা কৰিব পাৰিছে, কোনো ধৰণৰ ন্যায়ীকৰণ নকৰাকৈ যে আপুনি সন্তানক কিয় গালি পাৰি থাকে, কিয় অনবৰত পঢ়াৰ কথা কৈ কৈ বা বেলেগৰ লগত কম্পেয়াৰ কৰি কৰি তেওঁলোকৰ শৈশৱ নষ্ট কৰে, তাৰ কোনো ধৰণৰ জাষ্টিফিকেশ্যন নিদিয়াকৈ যেতিয়া আপুনি নিজৰ অপৰাধৰ কাৰণে নিজক ক্ষমা কৰিব আৰু হিল হ'ব ঠিক তেতিয়ালৈকে আপুনি লিখি থাকিব আৰু আগৰ গ'ল ৰাইটিংছখিনি সন্তানে জীৱনত গ'ল ৰাইটিং ক্ষেত্ৰত যিটো ভিডিঅ' দিয়া আছে চাই ল'ব, ইয়াত মই ডিটেইলছ নকওঁ, বহুত দীঘলীয়া হ'ব, তাৰ লগত কণ্টিনিউ কৰিব। যিয়ে নহওক আজিলৈ আহোঁ, কাইলৈৰ পৰা পুনৰ দেওবাৰলৈকে আপুনি লিখিব, আমাৰ ইতিমধ্যে বহুত দীঘল দিন পাৰ হৈছে, অহা দেওবাৰে আকৌ লগ পাম। আৰু অনুগ্ৰহ কৰি আপোনালোকে শ্বেয়াৰ কৰিব যিসকলে অলৰেডি গ'লবিলাক এচিভ কৰিছে। ধন্যবাদ।